সকল নৱম শ্ৰেণীৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছো। আমাৰ চেনেল আনকমন পুষ্পলৈও তোমালোকক স্বাগতম জনাইছো। মই আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছো তোমালোকৰ পাঠ্যক্ৰমত সন্নিৱিষ্ট হৈ থকা লোক সংস্কৃতি নামৰ পাঠটিৰ বিষয়ে। পাঠটিৰ লেখক হৈছে ডক্টৰ নবীন চন্দ্ৰ শৰ্মা। পাঠটিলৈ বা পাঠটিৰ আলোচনালৈ যোৱাৰ আগতে আমি কিছু কথা জানি ল'ব লাগিব লেখকৰ বিষয়ে। গতিকে আমি লেখকৰ চমু পৰিচয় জানি লওঁ আহাচোন। ডক্টৰ শৰ্মাই মানে নবীন চন্দ্ৰ শৰ্মাদেৱৰ কথা কৈছে। প্ৰাথমিক বিদ্যালয়ত শিক্ষকতা আৰম্ভ কৰে আৰু তেখেতে মহাবিদ্যালয় তথা বিশ্ববিদ্যালয়লৈকে বিশ্ববিদ্যালয়তো শিক্ষকতা কৰিছিল। সুদীৰ্ঘ ৪৬ বছৰ শিক্ষকতা কৰি শিক্ষাৰ ক্ষেত্ৰত এক অতুলনীয় বা লেখত ল'বলগীয়া বুলি কৈছে, লেখত ল'বলগীয়া অৱদান আগবঢ়ায়। বিশেষকৈ অসমৰ লোক সাহিত্য আৰু লোক সংস্কৃতিৰ বিষয়ে অসমৰ লোক সাহিত্য আৰু লোক সংস্কৃতিৰ বিষয়ে তেখেতে গভীৰভাৱে জ্ঞান অৰ্জন কৰে বা অধ্যয়ন কৰে। অসমৰ ওজাপালি নামৰ পুথিখনৰ যোগেদি তেওঁ হেৰাই যাব ধৰা ওজাপালি অনুষ্ঠানটো অসমৰ ৰাইজৰ ওচৰত মেলি ধৰে বা অসমৰ ৰাইজক সেই ওজাপালিৰ লগত পৰিচয় কৰাই দিয়ে। ডক্টৰ শৰ্মাই আমেৰিকাৰ কেলিফৰ্ণিয়ালৈকো লোক সাহিত্যৰ সন্ধানত গৈছিল। তাত তেওঁ এই সংক্ৰান্তত কেইবাখনো বিশ্ববিদ্যালয় দৰ্শন কৰে। লোক সাহিত্য বিষয়ক আৰু পুৰণি সাহিত্যকে ধৰি তেওঁ প্ৰায় ৯৭খন পুথি ৰচনা কৰি প্ৰকাশ কৰিছে। কৰ্মজীৱনত কেইবাটিও বঁটা লাভ কৰিবলৈ সক্ষম হৈছে তেখেতে আৰু ডক্টৰ শৰ্মাই অসম চৰকাৰৰ পৰা সাহিত্যিক পেঞ্চনো লাভ কৰিছে। ছাত্ৰ ছাত্ৰীসকল লোক আৰু সংস্কৃতি, লোক সংস্কৃতি দুটা শব্দ আৰু এই দুটা শব্দ ললেই তোমালোকৰ পাঠটিৰ নাম দিয়া হৈছে। আৰু সংস্কৃতি হ'ল মানৱ জীৱনৰ কি বুলি কোৱা হৈছে এটা জাতিৰ বা মানৱ জাতিৰ চিন্তা আৰু কৰ্মৰ সমষ্টি। সংস্কৃতি মানে কি? সংস্কৃতি যাৰ সংস্কাৰ কৰা হৈছে বা যাৰ সংস্কাৰ হৈছে সিয়ে হৈছে সংস্কৃতি। গতিকে মানুহক সাংস্কৃতিক জীৱ বুলি কোৱা হয় কিয়নো মানুহে এটা সংস্কৃতি বজাই ৰাখে। ছাত্ৰ ছাত্ৰীসকল লোক সংস্কৃতিৰ বিষয়ে জানিবলৈ যোৱাৰ আগতে ইয়াত লেখকে আমাক কিছুমান কথা সৰু সৰু কথা জানি ল'বলৈ দিছে বা তাৰ যিবিলাক মূল কথা সেই মূল কথাবিলাক আমাক জানি ল'বলৈ দিছে। গতিকে আমি প্ৰথমে লোক আৰু সংস্কৃতি এই দুটি পদৰ বিষয়ে বা তাৰ অৰ্থৰ বিষয়ে কিছু কথা জানি লোৱা উচিত হ'ব বুলি লেখকে কৈছে। আমি প্ৰথমতে আলোচনা কৰিবলগীয়া বিষয়টো হৈছে লোক। লোক পদটোৰ বিষয়ে তাৰ যি অৰ্থ আছে। লোক শব্দটোৰ সলনি জন, গঞা, গণ আদি শব্দ ব্যৱহাৰ কৰিব পাৰি বুলি লেখকে কৈছে। আমি ৰাইজ বুলিলে যি বুজো তেনে অৰ্থকেই লোক পদটোৱে বুজায়। আমি ৰাইজ বুলিলে সাধাৰণতে আমি যি অৰ্থ বুজি পাওঁ আৰু সেই অৰ্থটোৱে কৈছে যে লোক শব্দটোৱে বা লোক পদটোৱেও সেই অৰ্থকেই প্ৰকাশ কৰে। লোক সংস্কৃতিৰ পণ্ডিত ডক্টৰ প্ৰফুল্ল দত্ত গোস্বামীয়ে বিশেষভাৱে লিখা পঢ়া নথকা গঞা লোককেই সাধাৰণতে লোক বা জন বুলি আখ্যা দিছে। লোক বা জনৰ যি আচাৰ অনুষ্ঠান, গীত পদ, নৃত্য নাচ, খোৱা বোৱা, পিন্ধন উৰণ, পূজা উপাসনা, ৰীতি নীতি, উৎসৱ অনুষ্ঠান, খেলা ধূলা আদিৰ সমষ্টি কি বুলি কোৱা হৈছে লোক কৃষ্টি বা লোক সংস্কৃতি বা গঞা সংস্কৃতি বুলিও কৈছে। চমুকৈ জনসাধাৰণৰ বা লোকসাধাৰণৰ আচৰণৰ সমষ্টি কি বুলি কৈছে। চমুকৈ কি বুলি কোৱা হৈছে যে সাধাৰণ বা লোকসাধাৰণে যি আচৰণ কৰে তাৰ সমষ্টিয়ে লোক সংস্কৃতি বা গঞা সংস্কৃতি বা সৰ্বসাধাৰণৰ সংস্কৃতি। এতিয়া এই লোক পদটোৰ অৰ্থৰ বিষয়ে আমি জানিব পাৰিলো যে আমি প্ৰথমে গম পালো যে লোক পদটো মানে অৰ্থটো আমাক কি বুলি ক'লে লেখকে জন, গঞা, গণ আদি শব্দ আমি ব্যৱহাৰ কৰিব পাৰো আৰু তেওঁলোকৰ যি আচাৰ অনুষ্ঠান, ৰীতি নীতি সেই সকলোবিলাক সামৰি ল'লেই আমি লোক সংস্কৃতি বুলি ক'ব পাৰো। তাৰ পাছত কৈছে যে লোক বা জন বা গঞা লোক আৰু সমাজৰ
বিশেষ কিছুমান বৈশিষ্ট্য আছে এনে লোক সমাজৰ মানে কিছুমান বৈশিষ্ট্য আছে হেবিলাক হৈছে যে লোক বা জন বা গয়া লোকসকল সাধাৰণতে গাঁৱে ভূঞে বাস কৰে প্ৰথম কথাটো হেইটো তেওঁলোকে সাধাৰণতে চাকৰিজীৱী বা শিল্পজীৱী নহয় কৃষিজীৱীহে প্ৰথম কথা ক'লে যে আমাক তেওঁলোকে গাঁৱে ভূঞে বাস কৰে সেইটো এটা প্ৰধান বৈশিষ্ট্য আৰু দ্বিতীয়তে আমাক কি কৈছে যে তেওঁলোক কৃষিজীৱী এই ফালৰ পৰা তেওঁলোক খেতিয়কসকলে প্ৰায়ে নিৰক্ষৰ অৰ্থাৎ পঢ়া শুনা কৰিব নাজানে খেতিয়কসকলে কি কৰিব নাজানে বুলি কৈছে পঢ়া শুনা কৰিব নাজানে বুলি আগতেতো নাজানিছিলে তেনেকুৱা ধৰণৰ যে এটা কি বুলি কোৱা হৈছে যে তেওঁলোকে পঢ়া শুনা কৰিব নাজানিছিল আৰু নিৰক্ষৰ আছিল তেওঁলোকে প্ৰায়ে হাতেৰে নানা বিধৰ সা-সজুলি সাজিছিল এনে সা-সজুলি প্ৰায়ে মাটি বাঁহ কাঠ বেত আদিৰ দ্বাৰা প্ৰস্তুত কৰা যন্ত্ৰশিল্প অৰ্থাৎ যন্ত্ৰত প্ৰস্তুত কৰা সজুলি গয়া ৰাজে ব্যৱহাৰ কৰিব নোখোজে তেওঁলোকৰ মাজত লিখা পঢ়াৰ যি গুৰুত্ব ই যথেষ্ট কম মানে তুলনামূলকভাৱে চহৰতকৈ বহু কম এটা ছপা সমল বা কিতাপ আলোচনী যিবিলাক ছপা কৰা হয় কিতাপ আলোচনী এইবিলাকৰ কথা কৈছে যে সেইবিলাকত তেওঁলোকে কম গুৰুত্ব দিয়ে মুখে মুখে চলি অহা যিবিলাক পৰম্পৰাগতভাৱে মানুহৰ মুখে মুখে চলি আহিছে সেইবিলাক কি কৰিছে গীত পদ কথা কাহিনী যোজনা পতন্তৰ আদিত তেওঁলোকে তুলনামূলকভাৱে অধিক গুৰুত্ব দিয়ে এতিয়া কি কোৱা হৈছে যে যিবিলাক আধুনিক যন্ত্ৰৰ ব্যৱহাৰৰ কথা কোৱা হৈছে সেইবিলাকত তেওঁলোকে কম গুৰুত্ব দিয়ে আৰু পৰম্পৰাগতভাৱে যিবিলাক কাহিনী চলি আহিছে যোজনা পতন্তৰ সেই কথাবিলাকত তেওঁলোকে বেছিকৈ গুৰুত্ব প্ৰদান কৰে পিতাক আটাক ককাক আবু আইতাকৰ দিনৰে পৰা মুখে মুখে যি চলি আহিছে সাধু কথা বা ৰামায়ণ মহাভাৰতৰ কাহিনী আৰু কুৰাণ বাইবেল জাতক কথা এইবিলাক কাহিনী কি কৈছে কথাবিলাক শুনি তেওঁলোকে সীমাহীন আনন্দ লাভ কৰে বুলি কৈছে তেওঁলোকে সেইবিলাক শুনিয়ে আনন্দ লাভ কৰে যিবিলাক পৰম্পৰাগতভাৱে তেওঁলোক ককাক আইতাকৰ পৰা শুনি আহিছে তেওঁলোকে মুখে মুখে যিবিলাক প্ৰচলিত হৈ আহিছে সেইবিলাক নতুন কথা নতুন উপদেশ আদিতকৈ তেওঁলোকে পিৰিয়ে চলি অহা এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ যি কথাবিলাক চলি আহিছে আগৰে পৰা যিবিলাক চলি আহিছে সেই কথাবিলাকত তেওঁলোকে অধিক গুৰুত্ব আৰোপ কৰে সেই কথাটো কৈছে লেখকে আমাক এতিয়া লোক সমাজৰ কথা কৈছে লোক সমাজখনত কি হয় আৰু যে কি কৈছে পুৰণি দিনৰ কথাহে অধিক সমাদৰ সেই কথাটোৱে কোৱা হৈছে যে পুৰণি দিনত কি হৈছিল বা কি ঘটনা ঘটিছিল সেই কথাবিলাকতহে বেছি মানে সেই কথাবিলাকক বেছি আদৰ কৰা হয় যে চহৰীয়া বা নগৰীয়া মানুহৰ তুলনাত গয়ালোক কিছু পৰিমাণে পিছপৰা বুলি কৈছে লোকজীৱনত যুক্তিতকৈ বিশ্বাসক অধিক গুৰুত্ব দিয়া হয় এতিয়া লোক সমাজ বুলি কওঁতে আমি যে গাঁৱৰ সমাজখনৰ প্ৰতিচ্ছবি আমাক লেখকে ইয়াত দাঙি ধৰিছে আৰু সেইকাৰণে আমি গম পাইছোঁ যে লোকবিশ্বাস যিবিলাক লোকবিশ্বাস প্ৰচলিত হৈ আহিছে সেইবিলাকত তেওঁলোকে কি কৰে বেছিকৈ গুৰুত্ব দিয়ে বুলি কৈছে গভীৰ বিশ্বাসে পুৰণি যি ধৰণকৰণ ৰীতি নীতি ভূত প্ৰেত ধৰ্মীয় কৃত্য ঔষধ চিকিৎসা আদিৰ প্ৰতি তেওঁলোকৰ মন প্ৰাণ কি কৰে সদা সৰ্বদাই আকৃষ্ট কৰে এইবিলাক যে পুৰণি যিবিলাক ৰীতি নীতি চলি আহিছে ভূত প্ৰেতৰ কাহিনী বা ভূত প্ৰেতক যি বিশ্বাস কৰাৰ যি পৰম্পৰা এটা চলি আহিছে বা ধৰ্মীয় কৃত্যৰ যি পৰম্পৰা আগৰ যি প্ৰাকৃতিক চিকিৎসা পদ্ধতিৰ কথা কৈছে সেই ঔষধ বা প্ৰাকৃতিক চিকিৎসা সেই কথাবিলাকত কি কৰে তেওঁলোকে মন প্ৰাণ দি বিশ্বাস কৰে তেওঁলোকে মানে হাড়ে হিমজুৰে সেই কথাবিলাক বিশ্বাস কৰে এতিয়া কৈছে অতীতৰ প্ৰতি থকা বিশ্বাস আৰু আস্থাই তেওঁলোকক যাদু পৰায়ণ কৰি তোলে যাদু মানে কি অলৌকিক কিবা এটা সেইটো যে আছে সেই কথাটো তেওঁলোকে মনে প্ৰাণে বিশ্বাস কৰে সেইকাৰণে তেওঁলোকে সৰ্বত্ৰতে অশৰীৰী ভূত প্ৰেত বাঘ দত দেৱ দেৱতাৰ লীলা খেলা দেখিবলৈ পায় সেইকাৰণে সেই সমাজখনত কি বুলি কৈছে চাৰিওফালে কি দেখে তেওঁলোকে যিখন সমাজত বাস কৰে তাৰ প্ৰাকৃতিক পৰিৱেশত তেওঁলোকে সেইবিলাক দেখিবলৈ পায় ভূত প্ৰেত দেখিবলৈ পায় বাঘ দেখিবলৈ পায় বা দেৱ দেৱতাৰ যি লীলা খেলা তেনেকুৱাবিলাক দেখিবলৈ পায় বেমাৰ আজাৰ ৰোগ ব্যাধি
প্ৰাকৃতিক ঘটনা দুৰ্ঘটনা আদিটো তেওঁলোকে এই কাৰণে অদৃশ্য শক্তিৰ লীলা খেলা দেখিবলৈ পায় সেইকাৰণে কাৰোবাৰ বেমাৰ আজাৰ হলে বা কিবা প্ৰাকৃতিক যদি ঘটনা দুৰ্ঘটনা হয় তেওঁলোকে তাতো দেৱতাৰ লীলা বা এক অদৃশ্য শক্তিৰ লীলা আছে বুলি বিশ্বাস কৰে এইখিনি হৈছে লোকবিশ্বাসৰ কথা তেওঁলোকে কেনেকুৱা ধৰণৰ কথাবিলাক লোক সমাজখনে বিশ্বাসত লয় এটা কি কৈছে লেখকে পুনৰ কৈছে যে লোক সমাজক কোনো লোকতত্ত্ববিদে যিবিলাকে লোক সমাজৰ বিষয়ে গভীৰভাৱে অধ্যয়ন কৰিছে তেওঁলোক হৈছে লোকতত্ত্ববিদ আৰু সেই লোকতত্ত্ববিদসকলে কি বুলি ক'ব খুজিছে সমাজখনক কি বুলি ক'ব খুজিছে লোক সমাজখনক নিম্ন স্তৰ বুলি ক'ব খুজিছে কিন্তু সেইটো ধাৰণা গ্ৰহণ কৰিব নোৱাৰি বুলি কৈছে লেখকে বিজ্ঞান সন্মত দৃষ্টিভংগী হলেই যে এখন সমাজ উচ্চ পৰ্যায়ৰ হ'ব বা উচ্চ সমাজ এখন হ'ব আৰু তাৰ বিপৰীতে লোক বা গয়া যি সমাজ সেইখন নিম্নতৰ হ'ব সেই তাৰ কোনো ভিত্তি নাই বুলি কৈছে যে লোক সমাজৰ অংগীভূত বা লোক সমাজৰ ভিতৰত যি আছে মানুহে প্ৰায় কি কৰে বুলি কৈছে গাঁৱে ভূঞে বাস কৰে বুলি কৈছে সেইবিলাক লোক সমাজৰ অংগীভূত বা লোক সমাজৰ ভিতৰুৱা মানুহবিলাকে গাঁৱে ভূঞে বাস কৰে আৰু অভিজাত শ্ৰেণীৰ লোকসকল সাধাৰণতে ক'ত বাস কৰে নগৰ চহৰত আৰু হলেও এই যিটো ধাৰণা যে তেওঁলোক নিম্ন স্তৰৰ চহৰীয়া লোকসকল বা নগৰীয়া লোকসকলে উচ্চ স্তৰৰ সেই কথাটো মানি ল'ব নোৱাৰি সেই কথাটোকে কৈছে যে সদায় মানে সদায় এই কথাটো মানে গ্ৰহণযোগ্য নহয় বুলি লেখকে ক'ব বিচাৰিছে কাৰণ গাঁৱতো শিক্ষিত মানুহ বাস কৰে এতিয়া আমি সাধাৰণতে আগৰ যিখন সমাজ আছিল তাতকৈ আজিৰ গয়া সমাজ বহুত উন্নত পৰ্যায়ৰ হৈ উঠিছে আৰু সেইকাৰণে আমি দেখিবলৈ পাইছো যে গাঁৱতো বহু শিক্ষিত লোক আছে তাৰ বিপৰীতে চহৰ বা নগৰতো গয়া লোকৰ বসতি দেখা যায় এতিয়া কি বুলি কৈছে চহৰ বা নগৰতো গয়া লোকে আজিকালি বসতি স্থাপন কৰা দেখা যায় আৰু তেওঁলোকে কি কৈছে সেইকাৰণে কৈছে ইয়াত এটা কাৰণ দৰ্শাইছে লেখকে যে কি বুলি কৈছে যে নগৰ চহৰৰ বিভিন্ন যি কাম কাজ থাকে তাৰ বাবে গয়া লোকৰ প্ৰয়োজন হয় আৰু কৈছে যে গয়া লোকে নগৰ চহৰত থাকি মজদুৰ বা কামিলাৰ ভূমিকা পালন কৰে কাম কৰাৰ যি ভূমিকা কামিলাৰ ভূমিকা পালন কৰে আৰু এইদৰে তেওঁলোকে চহৰ বা নগৰবাসী হৈ উঠে আৰু সেইকাৰণে কি কৈছে যে আজিকালি মানে বিপৰীতে কি বুলি কৈছে যিহেতু কি বুলি ইয়াত কোৱা হৈছে যে গাঁৱত শিক্ষিত মানুহৰ সংখ্যা কম বুলি কোৱা হৈছে কিন্তু আজিকালিৰ ধাৰণাটো সলনি হৈছে সেই ধাৰণাটো সদায় যে এই কথাটো গ্ৰহণযোগ্য হৈ থাকিব এনে কথা নহয় আৰু শিক্ষিত মানুহে গাঁৱতো বাস কৰে আৰু তাৰ বিপৰীতে নগৰ চহৰতো আমি গয়া লোকৰ বসতি দেখিবলৈ পাওঁ এতিয়া তাৰ পাছত তোমালোকক ক'ব বিচাৰিছে লেখকে লোক সংস্কৃতিৰ বিষয়ে লোকৰ যি সংস্কৃতি মানে লোক বা জন বা গয়া লোকৰ যি সংস্কৃতি তাৰ বিষয়ে ক'ব বিচাৰিছে কি কৈছে তোমালোকক যে গয়া সমাজে তেওঁলোকৰ বাবে প্ৰয়োজনীয় কৰ্ম সম্পাদন কৰে এই কৃতি অৰ্থাৎ কাম তেওঁলোকৰ কাৰণে যি প্ৰয়োজনীয় কাম দৈনন্দিন যিখিনি কাম বা যিয়ে নহওক তেওঁলোকৰ জীৱনৰ লগত জড়িত কিছুমান কাম তেওঁলোকে কৰি থাকে আৰু এই কৃতি বা কাম বুলি কৈছে আৰু এই কামবোৰে লোককৃতি ৰূপে পৰিচয় লাভ কৰে তাৰ বাহিৰেও বিভিন্ন কৰ্মৰ মাজতে তেওঁলোকে ঋতু মাহ পখ মানে পষেক 15 দিনে আমি জানো পষেক হয় পষেক আৰু আদি অনুসৰি বিভিন্ন সভা উৎসৱ সম্পাদন কৰে এতিয়া তেওঁলোকে ঋতু অনুসৰি আমি জানোৱে বিহু পালন কৰে ধৰা আমাৰ কৃষ্টি সংস্কৃতিৰ যিবিলাক কথা সেইবিলাক পালন কৰে আৰু বিভিন্ন উৎসৱ অনুষ্ঠান পালন কৰে এতিয়া সেই কথাটোৱে কৈছে যে সেই সভা উৎসৱত গীত নাচ অভিনয় কৰা হয় এই কামবোৰৰ সমষ্টিকে লোককৃষ্টি বুলি কোৱা হৈছে এতিয়া কৃষ্টি শব্দটো কি বুজাইছে লোককৃষ্টি বুলি কৈছে কৃষ্টি শব্দটো কি বুজাইছে যে সংস্কৃতি শব্দৰ যি জনপ্ৰিয়তা সেই জনপ্ৰিয়তাৰ আগতে কৃষ্টি শব্দৰ ব্যৱহাৰ হৈছিল আৰু একেটা কাম বাৰে বাৰে কৰি থকা আচৰণকে কি বুলি কোৱা হৈছে কৃষ্টি আখ্যা দিয়া হৈছে কৃষ্টিক যদি সংস্কাৰ কৰা হয় সেই সংস্কৃতি আৰু ইয়াৰ এটা আমি এটা উদাহৰণ মই তোমালোকৰ মানে বুজাবলৈ কথাটো বুজাবৰ বাবে যে কৃষ্টিনো কি এটা সাধাৰণ উদাহৰণ দিব বিচাৰিছো যে পথাৰত হাল বোৱা ক্ৰিয়া বা কাৰ্য নামে কৃষ্টি আৰু তাৰ ফলস্বৰূপে
পথাৰত আমি হাল বাওঁ আৰু তাৰ ফলস্বৰূপে পথাৰ শস্য উৎপাদনৰ বাবে যি উপযোগী সংস্কাৰ শস্য উৎপাদনৰ বাবে আমি যি উপযোগী মানে তাৰ লগত জড়িত উপযোগী যি আমি কাম কৰোঁ সেইবিলাককে সংস্কৃতি বুলি কোৱা হৈছে কেনেদৰে কৰিলে মানে উপযোগী হয় তাৰ মানে এটা পৰিমাৰ্জিত ৰূপ কৃষ্টিৰ পৰিমাৰ্জিত ৰূপটো আমি সংস্কৃতি বুলি ক'ব পাৰোঁ ইয়াত সেইটোৱে লেখকে ক'ব বিচাৰিছে যে গয়ালোকে যি মানে আচাৰ অনুষ্ঠান বা কাম সম্পাদন কৰে সেইবিলাকে কৃষ্টি বা কৃতি আৰু এই লোককৃষ্টিবিলাকক যদি কি বুলি কোৱা হৈছে সাধাৰণ উত্তৰণ মানে যাৰ উন্নতি ঘটে যেতিয়া তাৰ উন্নতি ঘটিব ই হৈছে লোক সংস্কৃতি লোককৃষ্টিৰ পৰিমাৰ্জিত যিটো ৰূপ পৰিমাৰ্জনৰ জৰিয়তে সৃষ্টি হয় শাস্ত্ৰীয় সংস্কৃতিৰ জন্ম হয় বুলি কৈছে এতিয়া লোক সংস্কৃতিৰ বিষয়বস্তু প্ৰধানভাৱে দুটা ভাগত ভাগ কৰিব পাৰি লোক সংস্কৃতিৰ বিষয়বস্তু লোক সাহিত্য বা বাচিক কলা আৰু লোকজীৱন লোক সাহিত্য বা বাচিক কলাক কেইটিমান উপভাগত ভাগ কৰা হৈছে যেনে লোক বা মৌখিক কবিতা বা বাচিক কবিতা বা লোকগীত গদ্যধৰ্মী লোককথা প্ৰবচন বচন লোকোক্তি যোজনা পতন্তৰ আকৌ কোৱা হৈছে সাঁথৰ আৰু শেষত কোৱা হৈছে লোকভাষা এই সকলোবিলাকক কি কোৱা হৈছে লোক সংস্কৃতিৰ প্ৰধান দুটা ভাগৰ এইকেইটা হৈছে উপভাগ এতিয়া ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে লোক সংস্কৃতিৰ বিষয়ে বহু কথাই জানিব পাৰিলোঁ লেখকে সুন্দৰভাৱে আমাক কথাখিনি বুজাই দিছে আৰু আমিও বুজি পোৱাৰ একো অসুবিধা হোৱা নাই আশা কৰিছোঁ তোমালোকেও বুজি পাইছা লোক সংস্কৃতিৰ বিষয়ে আৰু বাকী থকা কথাখিনি আলোচনা কৰিবলৈ মই তোমালোকৰ কাষলৈ পুনৰ আহিম আজিলৈ আহিছোঁ ধন্যবাদ